Dear students and friends, মই আজিৰ এই ভিডিঅ'টোত being plus noun or adjective, second v1 plus ing plus noun or adjective আৰু third having plus v3 plus object অৰ্থাৎ participle ব্যৱহাৰ কৰি কেনেদৰে sentence combine কৰিব পাৰি সেই বিষয়ে মই আলোচনা কৰিম। Dear students and friends, সকলোকে EduCare Assam YouTube চেনেললৈ আন্তৰিক অভিনন্দন জনাই আৰম্ভ কৰিছো তেতিয়াহলে আজিৰ এই ভিডিঅ'টো। বন্ধুসকল, তোমালোকে চোৱা কেইটামান সেন্টেন্স। I am a student, মই এজন ছাত্ৰ। Second, I have to study well, মই ভালদৰে পঢ়িব লাগিব। Second, বি নম্বৰত চোৱা I am your friend, মই তোমাৰ বন্ধু। I shall help you, মই তোমাক সহায় কৰিম। থাৰ্ড আৰু এটা সেন্টেন্স চোৱা he is very weak, তেওঁ বৰ দুৰ্বল। he cannot go alone, তেওঁ অকলে যাব নোৱাৰে। আৰু এটা সেন্টেন্স চোৱা he is very intelligent, তেওঁ বৰ বুদ্ধিমান। he can solve it, তেওঁ এইটো সমাধা কৰিব পাৰিব। বন্ধুসকল, তোমালোকে চোৱা এই প্ৰতিটো সেন্টেন্সতেই সাবজেক্টৰ পিছত am নতুবা is নতুবা আর আছে, নাইবা was নতুবা were থাকিব পাৰে। এনেকুৱা যদি কোনো সেন্টেন্সত am is are was নাইবা were শব্দটো থাকে বা অক্সিলারি ভার্বটো থাকে, তেতিয়াহ'লে তেনেবোৰ সেন্টেন্স আমি বিং ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। বিং শব্দটোৰ অৰ্থ হ'ল হোৱাৰ কাৰণে বা হৈ বা হোৱাৰ বাবে। আৰু এই বিং ব্যৱহাৰ কৰি যদি আমি সেন্টেন্স কম্বাইন কৰিবলৈ যাওঁ তেতিয়াহ'লে তাৰ ফৰ্মটো হ'ব প্ৰথমতে বিং, তাৰপিছত সেন্টেন্সটোত থকা নাউন অথবা এডজেক্টিভ আৰু তাৰ পিছত যি সেন্টেন্সটো থাকিব সেই সেন্টেন্সটো আমি লগাই দিব লাগিব। যেনেকুৱা প্ৰথমতে প্ৰথম সেন্টেন্সটো চোৱা I am a student, মই এজন ছাত্ৰ। I have to study well, মই ভালদৰে পঢ়িব লাগিব। এতিয়া এই সেন্টেন্সটো যদি আমি বিং ব্যৱহাৰ কৰি এই ফৰ্মতে কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বিং এ ষ্টুডেণ্ট, ছাত্ৰ হোৱাৰ কাৰণে I have to study well, মই ভালকৈ পঢ়িব লাগিব। ছেকেণ্ড সেন্টেন্সটো চোৱা I am your friend, মই তোমাৰ বন্ধু। I shall help you, মই তোমাক সহায় কৰিম। এইটো যদি এই ফৰ্মতে আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বিং your friend, তোমাৰ বন্ধু হোৱাৰ বাবে I shall help you, মই তোমাক সহায় কৰিম। এতিয়া আহিছোঁ ইজ থকা বাক্যবোৰ। he is very weak, তেওঁ বৰ দুৰ্বল। he cannot go alone, তেওঁ অকলে যাব নোৱাৰে। এইটো যদি আমি কম্বাইন কৰোঁ বিং ব্যৱহাৰ কৰি তেতিয়াহ'লে হ'ব বিং ভেৰি উইক, বৰ দুৰ্বল হোৱাৰ বাবে he cannot go alone, তেওঁ অকলশৰে যাব নোৱাৰে। নেক্সট সেন্টেন্স চোৱা he is very intelligent, তেওঁ বৰ বুদ্ধিমান। he can solve it, তেওঁ এইটো সমাধা কৰিব পাৰে। এই সেন্টেন্স দুটাৰ প্ৰথমটো চোৱা he is very intelligent। এতিয়া এই ইন্টেলিজেন্ট শব্দটো নিশ্চয় ইয়াত এডজেক্টিভ শব্দ, গতিকে আমি ইয়াত বিঙৰ পিছত এডজেক্টিভ বহুৱাব লাগিব। যেনেকুৱা বিং ভেৰি ইণ্টেলিজেণ্ট, বৰ বুদ্ধিমান হোৱাৰ বাবে he can solve it, তেওঁ এইটো সমাধা কৰিব পাৰিব। তাৰপিছত আহিছোঁ আৰ থকা সেন্টেন্স আমি বিং ব্যৱহাৰ কৰি কেনেদৰে কম্বাইন কৰিম। ইউ আৰ এ হেণ্ডচাম বয়, তুমি এজন সুন্দৰ ল'ৰা। দেখা এই সেন্টেন্সটোত কিন্তু হেণ্ডচাম এডজেক্টিভ ৱাৰ্ড হয়, তাৰপিছত নাউন আছে বয়। ইউ আৰ চোজেন বাই অল, তোমাক সকলোৱে পছন্দ কৰে বা সকলোৰে দ্বাৰা তুমি পছন্দিত। এই সেন্টেন্স দুটা বিং ব্যৱহাৰ কৰি যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বিং এ হেণ্ডচাম বয় ইউ আৰ চোজেন বাই অল। নেক্সট দে আৰ গুড সুইমাৰ্ছ, সিহঁত ভাল সাঁতোৰবিদ। দে কেন ক্ৰছ দ্য ৰিভাৰ, সিহঁতে নদীটো পাৰ হ'ব পাৰিব। এই দুটা সেন্টেন্স যদি আমি বিং ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বিং গুড সুইমাৰ্ছ দে কেন ক্ৰছ দ্য ৰিভাৰ, সিহঁত ভাল সুইমাৰ হৈ নদীটো পাৰ হ'ব পাৰিব। এতিয়া আহিছোঁ ৱাজ থকা সেন্টেন্স। ইট ৱাজ ছানডে, এইটো আছিল ৰবিবাৰ। দ্য মাৰ্কেট ৱাজ ক্ল'জড, বজাৰ বন্ধ আছিল। এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বিং ছানডে, ৰবিবাৰ হোৱাত দ্য মাৰ্কেট ৱাজ ক্ল'জড, বজাৰ বন্ধ আছিল। নেক্সট ৱেয়াৰ থকা সেন্টেন্স আমি কেনেদৰে বিং ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। উই ৱেয়াৰ ষ্টুডেণ্টছ, আমি ছাত্ৰ আছিলোঁ। উই ৱেণ্ট টু স্কুল, আমি স্কুললৈ গৈছিলোঁ। এইটো বিং ব্যৱহাৰ কৰি কম্বাইন কৰিলে হ'ব বিং ষ্টুডেণ্টছ উই ৱেণ্ট টু স্কুল, ছাত্ৰ হৈ আমি স্কুললৈ গৈছিলোঁ। ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ, তোমালোকে নিশ্চয় ধৰিব পাৰিছা কেনেদৰে এম, ইজ, আৰ, ৱাজ, ৱেয়াৰ থকা সেন্টেন্সবিলাক আমি বিং ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। নেক্সট আহা কেইটামান সেন্টেন্স। হি চ এ লায়ন, তেওঁ এটা সিংহ দেখিছিল। হি ফ্লেড এৱে, তেওঁ পলাই গৈছিল। নেক্সট চোৱা শ্বি হাৰ্ড এ নইজ, তাই এটা শব্দ শুনিছিল। শ্বি ৰেন আউট, তেওঁ দৌৰি ওলাই
গৈছিল নেক্সট আৰু এটা সেন্টেন্স চোৱা হি ৱাজ লেট তেওঁৰ পলম হৈছিল হি ৰেন টু দ্য ষ্টেচন তেওঁ দৌৰি দৌৰি ষ্টেচনলৈ গৈছিল ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ এই সেন্টেন্সবিলাকত চোৱা প্ৰথম সেন্টেন্সটোত যেনেকুৱা হি চ এ লায়ন তেওঁ এটা বাঘ দেখিছিল লগে লগে কিন্তু হি ফ্লেড এৱে তেওঁ পলাই গৈছিল অৰ্থাৎ প্ৰথম সেন্টেন্স আৰু দ্বিতীয় সেন্টেন্সৰ কামৰ মাজত এটা সম্বন্ধ আছে কি সম্বন্ধ এটা কাম হোৱাৰ লগে লগেই আন এটা কাম খৰতকীয়াকৈ হৈছে দুটা সেন্টেন্সৰ কামৰ মাজত সময়ৰ ব্যৱধান নাই যদি এনেকুৱা দুটা সেন্টেন্স দিয়া থাকে যি সেন্টেন্স দুটাত কাম সম্পন্ন হোৱাৰ ক্ষেত্ৰত সময়ৰ ব্যৱধান নাথাকে তেনেকুৱা সেন্টেন্সবিলাক আমি ভাৰ্ব 1 প্লাছ আইএনজি প্লাছ সেন্টেন্সটোত থকা নাউন অথবা এডজেক্টিভ প্লাছ যি সেন্টেন্সটো দিয়া থাকিব সেই সেন্টেন্সটো প্লাছ কৰি আমি কম্বাইন কৰিব পাৰি যেনেকুৱা প্ৰথম সেন্টেন্সটো চোৱা সিং এ লায়ন এটা সিংহ দেখি হি ফ্লেড এৱে তেওঁ পলাই গৈছিল এটো কিন্তু আমি প্ৰেজেন্ট পাৰ্টিসিপল ব্যৱহাৰ কৰিছো দ্বিতীয় সেন্টেন্সটো যেনেকুৱা শি হাৰ্ড এ নইজ তাই এটা শব্দ শুনিছিল শি ৰেন আউট তেওঁ দৌৰি ওলাই গৈছিল এটো আমি যদি পাৰ্টিসিপল ব্যৱহাৰ কৰি কম্বাইন কৰো তেতিয়াহলে হ'ব হিয়াৰিং এ নইজ এটা শব্দ শুনি শি ৰেন আউট তাই দৌৰি ওলাই গৈছিল থাৰ্ড সেন্টেন্স হি ৱাজ লেট তেওঁৰ পলম হৈছিল হি ৰেন টু দ্য ষ্টেচন তেওঁ দৌৰি দৌৰি ষ্টেচনলৈ গৈছিল এটো যদি আমি কম্বাইন কৰো তেতিয়াহলে হ'ব ইট বিং লেট পলম হোৱাত হি ৰেন টু দ্য ষ্টেচন তেওঁ দৌৰি দৌৰি ষ্টেচনলৈ গৈছিল তোমালোকে প্ৰশ্ন কৰিব পাৰা ইয়াত বিং কিয় ব্যৱহাৰ হ'ল দেখা আমি ওপৰৰ সেন্টেন্স দুটা কম্বাইন কৰিলো হাৰ্ড আছিল ইয়াৰ v1 হিয়াৰিং কৰিছো অৰ্থাৎ হাৰ্ডৰ v1 হিয়াৰ আৰু তাৰ লগত আমি আইএনজি প্লাস কৰিছো প্ৰথম সেন্টেন্সটো হি চ এ লায়ন এই দেখা চ ভাৰ্বটোৰ v1 সি তাৰ লগত আমি আইএনজি প্লাস কৰিছো ঠিক একেদৰে থাৰ্ড সেন্টেন্সটোত হি ৱাজ লেট ৱাজ ভাৰ্বটোৰ v1 কিন্তু বি নিশ্চয় তোমালোকে জানা গতিকে সেই কাৰণে ইয়াত বিৰ লগত আইএনজি যোগ হৈছে অৰ্থাৎ v1 ৰ লগত আইএনজি প্লাস হৈছে নিশ্চয় ধৰিব পাৰিছা বন্ধুসকল তাৰ পিছত আহা আন কিছুমান সেন্টেন্স লৈ I took my lunch মই মোৰ লাঞ্চ খাইছিলো I went to office তাৰ পিছত মই অফিসলৈ গৈছিলো সেকেন্ড আৰু এটা সেন্টেন্স হি wrote a letter তেওঁ এখন চিঠি লিখিছিল হি posted it তেওঁ এটো পোষ্ট কৰি দিছিল থাৰ্ড হি played a match তেওঁ এখন খেল খেলিছিল হি went to school তাৰ পিছত তেওঁ স্কুললৈ গৈছিল বন্ধুসকল চোৱা এই যে তিনিটা সেন্টেন্স মই ইয়াত লিখিছো এই সেন্টেন্স তিনিটাৰ কামৰ মাজত দেখা সময়ৰ ব্যৱধান আছে যেনেকুৱা প্ৰথম সেন্টেন্সটোত আই টুক মাই লাঞ্চ মই প্ৰথমতে ভাত খাইছিলো তাৰ পিছত মই অফিসলৈ গৈছিলো অৰ্থাৎ প্ৰথম কাম আৰু দ্বিতীয় কামৰ মাজত সময়ৰ এটা ব্যৱধান আছে যেনেকুৱা আগৰ সিলেবত সময়ৰ ব্যৱধান নাছিল ভাৰ্ব 1 ৰ লগত ডাইৰেক্ট আইএনজি প্লাস কৰি আমি কম্বাইন কৰিছিলো এতিয়া এই সেন্টেন্স বিলাকত চোৱা সেন্টেন্স দুটাৰ কামৰ মাজত সময়ৰ ব্যৱধান আছে যদি কম্বাইন কৰিবলৈ দিয়া সেন্টেন্স দুটাৰ মাজত কামৰ ক্ষেত্ৰত খৰতকীয়া নহয় বা সময়ৰ ব্যৱধান থাকে তেনেকুৱা সেন্টেন্স বিলাক আমি হেভিং প্লাস v3 প্লাস অবজেক্ট আৰু তাৰ পিছত সেন্টেন্সটো লিখি আমি কম্বাইন কৰিব পাৰি যেনেকুৱা চোৱা প্ৰথম সেন্টেন্সটো কম্বাইন কৰিলে হ'ব হেভিং তাৰ পিছত এই সেন্টেন্সটো থকা v3 টুকৰ v3 টেকেন গতিকে হেভিং টেকেন লাঞ্চ খাই I went to office মই অফিসলৈ গৈছিলো সেকেন্ড সেন্টেন্সটো চোৱা হি wrote a letter তেওঁ এখন চিঠি লিখিছিল হি posted it তেওঁ এটো পোষ্ট কৰি দিছিল হেভিং written a letter এখন চিঠি লিখি হি posted it তেওঁ হেতু কি কৰিছিল পোষ্ট কৰি দিছিল থাৰ্ড সেন্টেন্স হি played a match তেওঁ এখন খেল খেলিছিল হি went to school তাৰ পিছত তেওঁ স্কুললৈ গৈছিল অৰ্থাৎ খেল খেলিছিল তাৰ পিছত হে স্কুললৈ গৈছিল এটো যদি আমি কম্বাইন কৰো তেতিয়াহলে হ'ব হেভিং played a match এখন খেল খেলি পেলাই হি went to school তাৰ পিছত তেওঁ স্কুললৈ গৈছিল বন্ধুসকল আহা আন কিছুমান সেন্টেন্স লৈ হি met a child তেওঁ এজন কেঁচুৱাক লগ পাইছিল the child was weeping কেঁচুৱাটো কান্দি আছিল নেক্সট চোৱা হি ফাউণ্ড এ ডগ তেওঁ এটা কুকুৰ পাইছিল দ্য ডগ ৱাজ হোৱাইট কুকুৰটো আছিল বগা নেক্সট আৰু এটা সেন্টেন্স চোৱা আই চ এ কাউ মই এটা গাই গৰু দেখিছিলো দ্য কাউ ৱাজ উণ্ডেড গাই গৰুটো আছিল আঘাতপ্ৰাপ্ত বন্ধুসকল তোমালোকে চোৱা এই সেন্টেন্স তিনিটাৰ লাষ্ট সেন্টেন্সটোত চোৱাচোন দ্য কাউ ৱাজ উণ্ডেড এই উণ্ডেড শব্দটো কি আছে এইটো কিন্তু আমি adjective হিচাপে ব্যবহার কৰিছো দ্বিতীয় সেন্টেন্সটো চোৱা দা ডগ ওয়াজ হোয়াইট হোয়াইট শব্দটো কিন্তু
এডজেক্টিভ হিচাপে ব্যৱহাৰ কৰিছোঁ ঠিক একেদৰে দ্য চাইল্ড ৱাজ উইপিং কেঁচুৱাটো কান্দি আছিল এই উইপিং শব্দটো কিন্তু পাৰ্টিচিপল এই পাৰ্টিচিপলটোক যদি আমি এডজেক্টিভ ৰূপত ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে সেই এডজেক্টিভ ৰূপত ব্যৱহাৰ কৰাৰ কাৰণে আমি সেন্টেন্স এটা কম্বাইন কৰিব পাৰি অৰ্থাৎ পাৰ্টিচিপল এটাক এডজেক্টিভৰ দৰে ব্যৱহাৰ কৰি আমি সেন্টেন্স কম্বাইন কৰিব পাৰি যেনেকুৱা প্ৰথম সেন্টেন্সটো চোৱা হি মেট এ চাইল্ড তেওঁ এটা কেঁচুৱাক লগ পাইছিল দ্য চাইল্ড ৱাজ উইপিং কেঁচুৱাটো কান্দি আছিল উইপিং পাৰ্টিচিপলটোক যদি আমি এডজেক্টিভৰ দৰে ব্যৱহাৰ কৰোঁ তেতিয়াহ'লে এই সেন্টেন্সটো কম্বাইন কৰিলে হ'ব হি মেট এ উইপিং চাইল্ড তেওঁ লগ পাইছিল কান্দি থকা এজন কেঁচুৱাক কেনেকুৱা কেঁচুৱা কান্দি থকা কেঁচুৱা গতিকে উইপিং পাৰ্টিচিপলটো আমি এডজেক্টিভ ৰূপত ব্যৱহাৰ কৰিছোঁ সেকেন্ড সেন্টেন্সটো शी ফাউণ্ড এ ডগ তেওঁ এটা কুকুৰ পাইছিল দ্য ডগ ৱাজ হোৱাইট এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব शी ফাউণ্ড এ হোৱাইট ডগ কেনেকুৱা ডগ হোৱাইট ডগ গতিকে এইটো আমি হোৱাইটটো এডজেক্টিভ ৰূপত ব্যৱহাৰ কৰিছোঁ থাৰ্ড সেন্টেন্সটো চোৱা আই স এ কাউ মই এটা গাই গৰু দেখিছিলোঁ দ্য কাউ ৱাজ উণ্ডেড গাই গৰুটো আছিল আঘাতপ্ৰাপ্ত এইটো যদি আমি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব আই স এ উণ্ডেড কাউ মই এটা আঘাতপ্ৰাপ্ত গাই গৰু দেখিছিলোঁ ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'ত পাৰ্টিচিপল ব্যৱহাৰ কৰি সেন্টেন্স কেনেদৰে কম্বাইন কৰিব পাৰি এই বিষয়ে আলোচনা এইখিনিয়েই আশা কৰোঁ তোমালোকে নিশ্চয় বুজিব পাৰিছা নিশ্চয় যদি তোমালোকৰ ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত এটা কমেন্ট কৰিবা ভিডিঅ'টো লাইক কৰিবা বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰিবা লগতে যদি তুমি এই চেনেলত নতুন আৰু এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে এনেকুৱা ধৰণৰ নেক্সট ভিডিঅ'বিলাক তোমাৰ ওচৰত এৰি দিয়াৰ লগে লগে নটিফিকেশ্যন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা ধন্যবাদ জয় আই অসম